এই মনটোক সকলো বস্তুৰে সমানে ভাগ দিবলগীয়া হয়। কিবা এটা বুদ্ধি কৰি যদি ভাল বস্তুকেইটাৰ ভাগ ময়ে ৰাখিব পাৰিলোহেঁতেন, কিন্তু কেনেকৈ? পাই গলো, বঢ়িয়া, শুভ কামত দেৰি কিহৰ। এই মন, এফালে আছোন। কি হল ককাই, কেলে মাতিছ? মন, আমাৰ আইবোপায়ে যিকেইটা বস্তু আমালৈ ৰাখি থৈ গৈছে সেইকেইটা আমি সমানে সমানে ভাগ বতৰা কৰিলোঁ বুলি ভাবিছোঁ। হ'ব ককাই, ঠিকেই কৈছ ককাই। আইবোপায়ে এৰি যোৱা বস্তুবোৰ ভাগ কৰা ভাল হ'ব জানো? তই যি ভাল দেখ তাকেই কৰ, পিছে আমাৰচোন ভাগ কৰিবলগীয়া বস্তুৱেই নাই। কি হিচাপত ভাগ কৰিবা ককাই? সেইটো মোৰ ওপৰত এৰি দে তই, তাই সেইবোৰ চিন্তা কৰিব নালাগে। তই থাকোঁতে আৰু ককাই মই চিন্তা কৰিছোনে? আইবোপায়ে এৰি যোৱা বস্তুকেইপদ ভাগ কৰা ভাল হ'ব জানো? হ'ব দে, ককাই নিশ্চয় ভালৰ কাৰণেই কৰিছে। চবতে কম্বলখন ভাগ কৰি লোৱাই ভাল হ'ব। হয় মন, কি কৰিছনো? নাই ককাই, এনেই ভাবি আছিলোঁ। মই থাকোঁতে ইমান ভবা চিন্তা নকৰিবি, পিছে তই ইয়াত আছ যেতিয়া এই কম্বলখনকে ভগাই লওঁ। আমাৰ এই কম্বলখন দিনৰ ভাগত তই ল'বি, ৰাতি মই ল'ম। হ'ব ককাই। ককাই চাচোন, পিলিকাই ঘৰৰ পৰা ভাল মধুৰাম গছৰ পুলি এটা আনিছোঁ। হে, ভালেই কৰিলি। অমন, ৰচোন কথা এটা আছে। কি কথা ন ককাই? আমাৰ বাৰীৰ গছকেইজোপাও আমি ভাগ বতৰা কৰি লওঁ নেকি? গছৰ ভাগ পিছে কেনেকৈ? মানে গছকেইজোপাৰ ওপৰৰ ভাগ মোৰ, তলৰ ভাগ তোৰ। হ'ব দে, তই যি ভাল দেখ। বল কলিমাই বল, বেলি পৰিব হ'ল নহয়। মন, গৰু আনিলি? ককাই পানী অলপ খুৱাব লাগিব দে। হ'ব ককাই। এই হেৰি নহয় মন, আমাৰ এই গৰুজনী ভাগ প্ৰথম বাকী থাকিব। আমাৰ গৰু এজনীহে, কেনেকৈ ভাগ কৰিম? আমাৰ এই গৰুজনীৰ আগভাগটো তোৰ, অৰ্থাৎ আগপিনে যি যোগান ধৰিব লাগে তই ধৰিবি, আৰু পিছভাগটো মই গাত লৈছো। দে, দিনত চোন গৰমত কম্বলখন ল'বই নোৱাৰিলো, আজিকালি খুব ঠাণ্ডা পৰিছে দে। ভালেকেইটা মধুৰাম পকিছে দেখোন, খাওঁ নেকি? মোকো এটা মধুৰাম দে না। মোৰ ভাগৰ মধুৰাম তোক কিয় দিম? কিন্তু মইতো গছজোপাৰ গুৰিত সাৰ পানী দি চাফ চিকুণ কৰি থওঁ। অ হেৰ, গুৰি ভাগটো তোৰ, তই যি ইচ্ছা কৰ, ওপৰ ভাগটো মোৰ, মই যি ইচ্ছা কৰিম। অ' ককাই দেখোন গাখীৰ খীৰাইছে, মই আকৌ গাখীৰ ওলোৱা নাই বুলিহে ভাবিছিলোঁ। সিচোন আজিকালি মোলৈ গাখীৰ নথয়। অ' গাখীৰ তাৰ ফালৰ পৰা ওলোৱাৰ বাবে নিদিয়ে, সি মোক খোপা খোপে খোৱা আগফাল দিলে আৰু সি গাখীৰ দিয়া পাছফাল ল'লে। কি কম ন আইতা, আমাৰ নহয় মধুৰাম গছ, মই ভাল পোৱা মধুৰামো খাব পৰা নাই, আৰু নহয় আইতা ৰাতি ঠাণ্ডাত শুবও পৰা নাই, আৰু তোৰ গাখীৰ যে, গাখীৰো অকণমানো খাব পৰা। কিয় নাই পোৱা, কচোন কথাবোৰ অকণমান আঁতিগুৰি মাৰি ক। আইতা, আমি ককাই ভাই দুইটাই নহয়,
আমার আই বোপাই এড়ি থাকা বস্তু কেপত ভগাই লৈছিল, কিন্তু আমার কনে কি করলে নহয়। মই সকলো বুঝি পাইছো মণি ৰূপাই, এতিয়া মই তোক বুদ্ধি এটা দিওঁ, তই শুন। ঠিক আছে আইতা, আপুনি কোৱাৰ দৰেই কৰিম। মন, কমলখন দেখোন তেতিয়া আছে। অঁ, মই এতিয়া আহিছিলোঁ। কিয়, তই নাজানে নেকি মই এখন ৰাতিলৈ শুওঁ? জানো, কিন্তু কেইটামান দিনত মোক দিছ, সেইবাবে দিনত মোৰ যি ইচ্ছা তাকে কৰিম। ৰাতি তোৰ যি ইচ্ছা তাকে কৰ, তাত কোনেও একো ক'ব নোৱাৰে। এই মূৰ্খটোলৈ যে গোটেই ৰাতি শুবই নোৱাৰিলো। ঐ মন, অ তই কি কৰি আছ? ঐ মনে, কি কৰি আছ? গছৰ গুৰি ভাগ মোৰ, মই যি কৰিব পাৰোঁ, ওপৰত একো কোৱা নাই নহয়। মনৰ আজিকালি কি হৈছে কি জানো, বুজিয়েই পোৱা। ৰ, গম পাবি এতিয়া। হেৰ মন, মাৰি আছো কিয়? মই গাখীৰ খাই আছো, দেখা নাই নেকি তই? আগফাল মোৰ, মই যি কৰিব পাৰোঁ, পাছফাল তোৰ, তই যি কৰ। অই মন, শুনচোন, বুজিছ মন, মই সকলো বুজি পালোঁ, মোক ক্ষমা কৰি দে ভাই, আজিৰে পৰা আৰু এনেকুৱা ভাগ বতৰা নকৰোঁ। আমি যি বস্তু আছে সমানে ভাগ কৰি ল'ম আৰু এনেকৈ মিলাপ্ৰীতিৰে থাকিম।